আজি মোৰ দেউতা কলাগুৰু কৃষ্ণপ্ৰসাদ ৰাভাদেৱৰ পুৰুৱা বতাহে অ' জোৰকৈ বলিলে গীতটোত তাই নাচিছে, খুব ভাল লাগিছে। তাইৰ যিবিলাক নৃত্যভংগী সঁচাকৈ ভাল লাগিছে। মই আশা কৰোঁ অসমেই নহয় সমগ্ৰ ভাৰতবৰ্ষ বা যি নৃত্যপ্ৰেমী আছে তেওঁলোকে তাইৰ নৃত্যটো চাই খুব ভাল পাব, আৰু লগতে তাইৰ নৃত্যলৈ নৃত্য চাই তাইৰ ভৱিষ্যতৰ এটা মঙ্গল কামনা কৰি সকলোৱে আশীৰ্বাদ দিব। মইতো দিছোঁৱেই, সকলোৱে আশীৰ্বাদ কৰাটো মই আশা কৰিছোঁ।